মৰমৰ অকনিহত আশা কৰো তোমালোক ভালে আছা তোমালোকে ঘৰত পঢ়া শুনা কৰিছা নে নাই বাৰু তোমালোকক আগৰ কেইটামান ভিডিঅ'ত মই সংখ্যাৰ হৈতে চিনাকি কৰালোঁ আজিৰ এই ভিডিঅ'টোত মই তোমালোকক আখৰেৰে সংখ্যাবোৰৰ লগত চিনাকি কৰাম মই নাহত আহাচোন আমি তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া হ'ল শূন্য শূন্যৰ বানানটোলৈ মন কৰাচোন তালে ব্যহ তাত দীৰ্ঘ উকাৰ মূধন্য ন তাত জ উকাৰ এয়া শূন্য এইটো হৈছে এক একৰ বানানটোলৈ মন কৰাচোন তেনেই সহজ এ ক এক একৰ পিছৰ সংখ্যাটো হৈছে দুই দুইৰ বানানটো হ'ল দন্ত্য দ তাত হ্ৰস্বকাৰ হ্ৰস্বই দুই এই সংখ্যাটো হৈছে তিনি তিনিৰ বানানটো হ'ল দন্ত্য ত তাত হ্ৰস্বইকাৰ দন্ত্য ন তাত হ্ৰস্বইকাৰ তিনি তিনিৰ পিছত আহে চাৰি চাৰিৰ বানানটোলৈ মন কৰাচোন প্ৰথম চ তাত আকাৰ ৰ তাত হ্ৰস্বইকাৰ চাৰি এয়া হ'ল পাঁচ মইনাহঁত পাঁচৰ বানানটোলৈ চোৱা পট আকাৰ ওপৰত চন্দ্ৰবিন্দু প্ৰথম চ পাঁচ এয়া হ'ল ছয় ছয়ৰ বানানটোলৈ মন কৰাচোন তেনেই সহজ দ্বিতীয় চ আৰু য় ছয় এই সংখ্যাটো হৈছে সাত সাতৰ বানানটো শিকোৱাহাচোন দন্ত্য স তাত আকাৰ দন্ত্য ত সাত এই সংখ্যাটো হৈছে আঠ আ মূধন্য ঠ আঠ আঠৰ পিছৰ সংখ্যাটো হৈছে ন নটো বাৰু তেনেই সহজ নহয়নে চোৱাচোন চোৱা দন্ত্য ন ন নৰ পিছৰ সংখ্যাটো হৈছে দহ দহটোও তেনেই সহজ নহয়নে বাৰু দন্ত্য দ আৰু হ দহ গতিকে মইনাহঁত আজিৰ এই ভিডিঅ'টোত তোমালোকে অসমীয়া সংখ্যাৰ লগতে সংখ্যাসমূহক আখৰেৰে কেনেকৈ লিখে সেই বিষয়ে গম পালা তোমালোকে এই সংখ্যাবোৰ ঘৰত লিখিবলৈ চেষ্টা কৰিবা লগতে আখৰসমূহৰ লগতো খুব ধুনীয়াকৈ চিনাকি হ'বা তেনেহ'লে মইনাহঁত আজিলৈ আহিছোঁ পুনৰ এটি ভিডিঅ'ত আকৌ লগ পাম।